Namaskar Prime Time 18 hoite studio at ma Priyanka ahiju khobor majole Mukhyamantri huar purbe ma Kamakhyat hewa kori jua Maharashtra Mukhyamantri Eknath Shinde punor Homole ahil honibare dole bole hotirtho mantri bidhayakok logot loi Shinde ma Kamakhyar usorot hewa lolehi honibare Guwahatit uposthit Shinde bahini Maharashtra Mukhyamantri Eknath Shinde khoh Guwahatit uposthit Maharashtra 55 jon bidhayak mantri Hankon. Ei 55 jon mantri bidhayakor logot ahise poriyalor sodossyo Borsar biman bandarot uposthit hoi ma Kamakhyar ashish loboloi teluk gol nirasolor bukuloi आसाम और महाराष्ट्र जो हमारे अभी रिश्ता बन गया है ये आसाम का भी आसाम की जनता जो है उसे भी खुशहाली मिलनी चाहिए सुख समृद्धि समाधान उनके जीवन में आनंद आना चाहिए परिवर्तन आना चाहिए मां कामाख्या देवी के आशीर्वाद से और महाराष्ट्र की जनता को भी बहुत खुशियां मिले सुख मिले समृद्धि मिले और सभी संकट दूर हो Eknath Shinde aru teor ekokol somorthoke Guwahati pray arambho korisil Maharashtra rastiti ulot palot korar jatra aru ki Eknath Shinder hoite ebar ahise sarbamuth 178 jon lok tenukok borjar biman bandrote usmo aroni jonale ahomor bittomantri ajontaneuk bimol bora aru shikshamantri dr anus peguwe tenukor porial borgor hoite ahomole aji ahise ma kamakhar akhikhere যাতে তেখেতকলে সুন্দরভাবে রাজ্য সরকারখন পরিচালনা কৰিব কাৰণে সক্ষম হে উদ্দেশ্য আছে ইতিমধ্যে তেওঁলোকক স্বাগতম জনায় অসম শিবসেনাই গুৱাহাটীত লগাইছে হৰ্ডিং আলিগাঁও পৰা ৰাকিবুৰ ৰহমানৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম আৰু অসমীয়া প্ৰতি বিদেশী হৈ পৰা খাসিয়া লোকে জধে মধে আক্ৰমণ চলাইছে এতিয়া অসমীয়াৰ ওপৰ গাৰ নুম হিয়ৰি উঠা ভয়ংকৰ বৰ্ণনা এই গৰাকী মেঘালয় থকা অসমীয়া লোকৰ ভয়ংকৰ পৰিস্থিতি বিৰাজ কৰি আছে এতিয়াও শিলংত মেঘালয়ত অপৰিৱৰ্তিত পৰিস্থিতি উন্নত হোৱা নাই যোগাযোগ ব্যৱস্থা বিপৰীতে খাদ্য ইন্ধনৰ নন সমস্যা আমি লাইনত থাকিবলৈ পাইছিলো তেলটো কিমান ঘণ্টা সময় লাইনত থাকি দেবে মই অসম আৰু অসমীয়াৰ প্ৰতি বিদ্ৰোহী হৈ পৰা খাসিয়া লোকে যোধে মধে আক্ৰমণ চলাইছে অসমীয়াৰ ওপৰত গাৰ নম হিয়ৰি উঠা ভয়ংকৰ বৰ্ণনা মেঘালয় থকা অসমীয়া লোকৰ সিধাকত পৰিবেশটো এতিয়া ইমানটা ভাল নহয় আজিও ৰেলি আছে আৰু হয়তো আজিও আকৌ এটেক কৰিব পাৰে হয়তো কাৰণ তানে ৰেণ্ডমলি এটেক কৰি গৈ আছে সেইকাৰণে সিচুৱেশ্যনটো ভাল নহয় সেইকাৰণে মই তাতে থাকো শিলঙত এখানে মই এটা ভাড়া কৰি গাড়ী লৈ আহিব লাগাইছে কাৰণ মূৰ গাড়ী উলিয়াব নোৱাৰে অসম হলে মাৰি দিব মানে অসমৰ পঞ্জীয়নভূত বাহন উলিয়াব নোৱাৰি অসমীয়া দেখিলে আগ ভেটি ধৰে প্ৰতিবাদকাৰীয়ে অসমীয়া হওক বা বিহাৰী হওক মানে অলমোষ্ট মানে সব তেনেকৈ এটেকত আহি গৈছে আৰু পুলিচকো এটেক কৰিছে যোৱাকালি দিনৰ সময়ত ধৰক এতিয়া ৰেলী আৰম্ভ হ'ব নহয় এতিয়া এটেকবোৰ আৰম্ভ হ'ব আৰু বিয়েকে হেৰিয়াকো জাৰ্নেলিষ্টকো যেতিয়া ফটোটো তোলে মাৰি দিয়ে তাহাঁতি এতিয়াতো দোকান সব বন্ধ এতিয়া দোকান সব বন্ধ আৰু আমি আহিবলৈ ভয় কৰোঁ কাৰণ যিহেতু তাত সব ব্লেক ফ্লেগ উৰুৱা আছে আৰু এনি টাইম এটেক কৰি দিব পাৰে ইপিনে মেঘালয় বন্ধ হৈ পৰিছে অত্যাৱশ্যকীয় সামগ্ৰী বিপণী নাটনি ইন্ধনজাত সামগ্ৰী ঘণ্টাৰ পাছত ঘণ্টা অপেক্ষা কৰিব লগা হৈছে ইন্ধনৰ বাবে প্ৰথমে 48 ঘণ্টালৈ ইণ্টাৰনেট কৰ্তন কৰা মেঘালয়ত পুনৰ বৃদ্ধি কৰা হৈছে ইণ্টাৰনেট কৰ্তনৰ সময় এয়াই নহয় স্থানে স্থানে বিদ্যুৎ কৰ্তনৰ খবৰ প্ৰকাশ পাইছে মুঠৰ ওপৰত শংকিত আতংকিত মেঘালয়ত বাস কৰা প্ৰতিগৰাকী অসমীয়া কিন্তু ৰহস্যজনকভাৱে চুবুৰীয়া দুই ৰাজ্যৰ ওপৰত চলা এই আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাৰ সমস্যা সমাধানৰ বাট প্ৰশস্ত কৰিবলৈ সক্ষম নোহোৱাটোৱে কি বুজাইছে সেয়া এতিয়া ডাঙৰ প্ৰশ্ন ক্যামেরা তঞ্জনৰ হৈতে গলেন ভট্টাচাৰ্য রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট বগলগুৰি বিধায়ক ৰমাকান্তৰ সপক্ষত উকালতি দল সংগঠনৰ বন বিভাগৰ লোকক উচ্ছেদ কৰিবলৈ আহিলে জাঠি জোং লৈ কাটিবলৈ উচতনি দিয়া ৰমাকান্তৰ হৈ থিয় দিলে কেইবাটাও এতিয়া তিৱা দল সংগঠনে গোচৰ প্ৰত্যাহাৰ কৰাৰ বাবেও জনালে আহ্বান Dah
ভরা জনসভাত এইদরে উত্তেজিত শব্দরে ভাষণ দি জনতাক হিংসার ভাবে প্ররোচিত করেছিল জনপ্রতিনিধি রমাকান্ত দেউরিয়ে। সরকারী নির্দেশ মানি উচ্ছেদ চলাবলৈ গলে বন বিষয়াক কাটিবলৈ এইদরে রমাকান্ত দেউরিয়ে উচতনি দিয়ার পিছতেই কেইবাটাও বনকর্মী আর বন বিষয়ার সংগঠনে দিসপুর থানাত দিছিল গোচর। আপনার গ্রেপ্তার করক মানে এনেকুৱা এটা মন্তব্য কোনোৱে ৰাজহুৱা মিটিং বুলি কথা নহয় কোনোৱে ব্যক্তিগত হিচাপে যাতে নিদিয়ে গ্রেপ্তার করক আর নহলে তেখেতে চৌবিশ ঘণ্টাৰ ভিতৰত অসমৰ ৰাজ্যপাল অসমৰ মুখ্যমন্ত্রী আৰু বন বিভাগক তেখেতে মানে ক্ষমা খোঁজক। বিতর্কিত কথাকাণ্ডৰ বাবে বিখ্যাত নে কুখ্যাত বিধায়ক রমাকান্ত দেউৰীৰ পিছে নিজৰ কথাক লৈ তিল মানো অনুশোচনা নাই। যে যিটো সময়ত বেদখল মুক্ত কৰিবলৈ চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছিল সেইখিনি সময়ত আৰু বিদেশীসকলে সেইখিনি সময়ত তেওঁলোকক দা জাতিলৈ খেদি আহিছিল সেইখিনি সময় ক'ত আছিল? আজি মোক কথাষাৰ কোৱাত যে তেওঁলোকে কেছ দিবলৈ ওলাইছে। পিছে ইয়াৰ বিপৰীতে ৰমাকান্ত দেউৰীৰ হৈ মাত মাতিবলৈ ওলাই আহিছে তিৱা জাতীয় সংগঠন। ৰমাকান্ত দেউৰীৰ বিৰুদ্ধে উত্থাপিত গোচৰ উঠাই ল'বলৈ আহ্বান জনাইছে তিৱা যুৱ ছাত্ৰ পৰিষদে। ইতিমধ্যে আমি গম পাইছো যে সন্মানীয় বিধায়কজনৰ বিৰুদ্ধে বন বিষয়া কৰ্মচাৰী সন্থাই দিশপুৰ থানাত এজাহাৰ ৰুজু কৰিছে। গতিকে তেখেতসকলক আমি সৰুতিৱা ছাত্ৰ সন্থা তিৱা যুৱ ছাত্ৰ পৰিষদ সৰুতিৱা সুৰক্ষা সমিতি ঐতিহাসিক ৰাজদৰবাৰ তৰফৰ পৰা এটাই আহ্বান জনাইছো তেখেতে যিহেতু কথাটো উঠাই লৈছে গতিকে মই আহ্বান জনাইছো তেখেতসকলক যাতে গোচৰটো তেখেতসকলে উঠাই লয়। জাগীৰৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।